বন্ধু বান্ধৱীসকল সকলোৱে ভালেই চাগে। মই এতিয়া ভাত পানী খাই বহি আছোঁ দেই। মই বোলো আজি ভিডিঅ' এটাকে বনাওচোন বুলি এতিয়া বহি পেলাই দেখিছে। মই যে জুবিনৰ গান শুনি এনেও ভাল পাওঁ। সৰুৰ পৰাই জুবিনৰ গান শুনিয়ে ডাঙৰ দীঘল হ'লোঁ। হৰিনাম গান, তাৰ কণ্ঠবিলাক শুনি ইমানেই ভাল পাওঁ, মই নিজেই ক'ব নোৱাৰোঁ। সৰুৰ পৰাই আমি শুনি ডাঙৰ হৈছোঁ। জুবিন দাৰ গান শুনি বহুত ভাল পাওঁ শুনি। হৰিনামবিলাক আমাৰ আছে বাৰু, সকলো শিল্পীয়ে আছে। সেই শিল্পীবিলাককো কৈছোঁ, আপোনালোকৰো শুনো বাৰু, সকলোৱে শুনো। কিন্তু মই অসমীয়া ছোৱালী দেই। মই অসমতে জন্ম হোৱা ছোৱালী আৰু অসমীয়া ভাষাটোনো কেলৈ নেজানিম নহয় জানো। আপোনালোকে জানিছেইচোন, অসমত জন্ম হোৱা ছোৱালী অসমীয়া ভাষাটোতো ক'ব জানিবই আৰু। আপোনালোকে বহুত ভাল পাওঁ জুবিনৰ গান শুনি। আৰু জুবিনৰ কণ্ঠৰ মানুহৰ কিমান ধুনীয়াকৈ জুবিনে গাইছে। সঁচাকৈ জুবিন দা যদি আমাৰ মাজৰ পৰা গুচি যায় কিমান বেয়া লাগিব। আমি সদায় ভাবোঁ আমাৰ মাজত জীয়াই থাকক। আমি সৰুৰ পৰাই ডাঙৰ দীঘল হ'লোঁ জুবিন দাৰ গান শুনি, সেইকাৰণে বহুত ভাল পাওঁ শুনি। অলপ দিন বাৰু শুনা নাছিলোঁ, হ'লেও অলপ দিন মানে যেতিয়া নিজৰ সংসাৰ এখন পতা সময়ত তেতিয়া মই ৰেডিঅ' শুনিছিলোঁ। ৰেডিঅ' খুব শুনো ৰেডিঅ' শুনিও ভাল পাওঁ। সেইকাৰণে মই এতিয়া ভাল পাওঁ, অতি সঁচাকৈ ভাল পাওঁ জুবিনৰ গান শুনি। মই বহুত ভাল পাওঁ জুবিনৰ বিহুগীত গান, হৰিনাম, ইমানেই ধুনীয়া কণ্ঠ, শুনিলে শুনি থাকিবলৈ মন যায়। সেইকাৰণে বহুত ভাল পাওঁ শুনি। আমাৰ বেলেগৰ শুনো বাৰু, শিল্পীবিলাকৰ গানবিলাক সকলোৱে শুনো, নুশুনো বুলি নকওঁ বাৰু। তথাপিও মই জুবিনৰ গান শুনি বাৰু কি বুলি কয়, বহুত ভাল পাওঁ শুনি। সুৰবিলাক গোৱা কণ্ঠৰে আমাক বহুত